এখন ধুনীয়া গাঁও, এজনী সহজ সৰল মৰমীয়াল গাঁৱলীয়া ছোৱালী, নাম তাইৰ প্ৰিয়া। তাই কোনোমতে সৰু চাহৰ দোকান এখন দি পৰিয়ালটো চলাই আছে। পৰিয়াল বুলি ক'বলৈ তাইৰ এজনী কণমানি ভনীয়েক, নাম তাইৰ জোন। দোকান যাব লাগে, অলম হৈছে। অবা ৰবা, মই গৈছো। বা, তোমাৰ বহুত কষ্ট হয় ন এনেকৈ? তোমাৰ কষ্ট দেখিলে মোৰ যে বহুত বেয়া লাগে। নাই জোন, মোৰ অলপো কষ্ট নহয়। তুমি ইমান ভাবিব নালাগে, তুমি বহুত সৰু হৈ আছা, সৰু হৈ আছা তুমি। ব'লা আমি দোকান যাওঁ। ব'লা বা। জোন, তই ইয়াতে অলপ বহ, মই কামখিনি কৰি লওঁ হা। হ'ব বা। অ শুনাচোন, আমাৰ কাৰণে চাহ চাৰিকাপ দিবা। নাই নাই, মই নাখাওঁ। অ দুকাপ দিলে হ'ব। চাহৰ লগত কিবা খাব পামনে, জুতি ল'বলৈ? হয় পাব। আপোনালোকে বাৰু কি খায়? মই কি বুলি কওঁ এতিয়া, বিস্কুট আছে, খাবনে? যি আছে তাকে দিয়া। হ'লে হ'ল, যোৱা লৈ আহ। হ'ব ঠিক আছে, এয়া লওক চাহ। ইছৰাম, বেছিকৈ পৰিলে নেকি? এইটো লগ খাই লওক। কি চাই আছিলে, অলপ সাৱধানে খাব লাগে। নাই একো নাই, এতিয়া চাহৰ সোৱাদটোহে নাপালোঁ। একো নাই দিয়ক, বেলেগ এদিন চাহৰ সোৱাদ ল'বলৈ আহিব। ঠিক আছে, হ'ব যোৱা। হৈ বল, যাবৰ হোৱা নাই নেকি? ইয়াৰ চাগে যাবলৈ মন নাই। হ'ব হ'ব, তহঁতে ইমান বকিব নালাগে, মই ভালকৈ জানো। বল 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 বল। এনেকৈ তিনি বন্ধু সদায় আবেলি ওলাই আহে প্ৰিয়াৰ হাতত চাহৰ সোৱাদ ল'বলৈ। কিন্তু কৃষ্ণই প্ৰিয়াক লাহে লাহে ভাল পাবলৈ আৰম্ভ কৰিলে। একাপ চাহৰ চলেৰে তাইক এবাৰ চাবলৈ। ঐ চাহ একাপ দিবাচোন। আজি আপুনি অকলে আহিল যে, লগৰকিটা ক'ত? প্ৰথম কথা, আমি একেখন গাঁৱৰে। দ্বিতীয় কথা, আপুনি বুলি নকয় তই বুলিও ক'ব পাৰি। আৰু তৃতীয় কথা, তোক এটা কথা ক'বলৈ আহিছোঁ, সেইবাবে লগৰকেইটাক আনিলোঁ, সিহঁতে জোকাই থাকে। অ' সেইটোহে, কচোন কি কথা? তোক মই ভাল পাই পেলাইছোঁ, তই মোক ভাল পাবিনে? ক, চিধা চিধি ক। এইবোৰ কি কৈছ তই, এবাৰ ভাবি চাইছনে? আৰে ইয়াত ভাবিব লগা কি আছে, মই তোক ভাল পাওঁ, কথা ইমানে। ভাল পাওঁ বুলি ক'লে চব নহয়, আৰু তোক কোনে কৈছে মই ভাল পাওঁ বুলি?
ভাল নাপাব লগা কি আছে পাই ল আৰু এটা কথা তই ভালদৰে শুনি ল মোৰ জীৱনত জুনৰ বাহিৰে আৰু কাৰো স্থান নাই মোৰ পৃথিৱী তাই সপোন দেখো কেৱল তাইক লৈ নিজৰ কাৰণে ভাবিবলৈ সময় নাই আৰু তোক যাতে মোৰ চকুৰ আগত কেতিয়াও দেখা নাপাওঁ ইয়াৰ পৰা গুচি যা হ'ব দে কিবা ভুল কৰিছোঁ যদি ক্ষমা কৰিবি মই যাওঁ আৰু শুন এবাৰ ভাবি চাবি কেতিয়াবা নিজৰ কথা ভাবিব লাগে সেইদিন ধৰি কৃষ্ণ প্ৰিয়াৰ দোকানলৈ নোযোৱা হ'ল তাইৰ মনতে অলপ বেয়া লাগে যদিও দুখবোৰ মনতে হাঁচি ৰাখে কাকো জানিবলৈ নিদিয়ে প্ৰিয়াৰ সকলো সময়তে সাহস হৈ থকা তাইৰ মনৰ কথাবোৰ খুলি ক'ব পৰা একমাত্ৰ বান্ধৱী এয়া এনি বা তোমাক এটা কথা কওঁ তুমি খং নকৰাতো নকৰোঁ যোন কোৱা তুমি কৃষ্ণদাক তেনেকৈ ক'ব নালাগিছিল সিটো একো বেয়াকৈ কোৱা নাছিল সি মনত আঘাত পাইছিল চাগে যোন তুমি এইবোৰ বাদ দিয়া নহয় বা তুমি মোৰ কথা ভাবা বাদ দিয়া তুমি নিজৰ কথাও ভাবা যোন তুমি ইমান ডাঙৰ ডাঙৰ কথা ক'ত শিকিলা শুনা তুমি এতিয়া বহুত সৰু হৈ আছা মোৰ কাৰণে ভাবিবলৈ বহুত সময় আছে আৰু তুমি এইবোৰ চিন্তা কৰিব নালাগে তাই তোক ঠিকে কৈছে তই তোৰ জীৱনৰ কথা তই নিজেই ভাবিব লাগিব সাবৰিয়া জুন এতিয়া সৰু হৈ আছে মানিছো কিন্তু তাইওতো এদিন ডাঙৰ হ'ব জীৱনটো এনেকুৱা এসময়ত তই ভাঙি পৰিবি তেতিয়া তোৰ বিশ্বাসী হাতৰ প্ৰয়োজন হ'ব তেতিয়া তোৰ ভাগৰখিনি অকণমান হ'লেওতো ভগাব পাৰিবি এনি তয়ো তহঁতে অলপ বেছি চিন্তা কৰিছ দেই নিজৰ কাৰণে ভাবিবলৈ মোৰ সাহসে হোৱা নাই হ'ব দে যি কৰি থাক মোৰ ক'ব লগাখিনি মই ক'লোঁ এতিয়া মই ঘৰত যাওঁ মোৰ কাম আছে হৃদয়ৰ কোনোবাখিনিত প্ৰিয়াই কৃষ্ণক বিচাৰে যদিও আগুৱাই যাবলৈ যেন তাই সাহস কৰিব পৰা নাই একমাত্ৰ তাইৰ পৃথিৱী জুনৰ কথা ভাবি ভনীয়েকৰ দায়িত্বই যেন তাইৰ জীৱনৰ আনন্দখিনিও ক'ৰবাত হেৰুৱাই পেলাইছে কিমান হবে কৰ জলদি কৰ তোৰ দৰে চাহ বনাই কম টকা নখতো তুমি মোৰ বহুত কাম আছে এয়া লওক ছাৰ আমি সৰু মানুহ হ'ব পাৰোঁ কিন্তু আমাৰ মানসিকতা ইমান ঠেক নহয় আই ঐ দেখি ইমান ধুনীয়া ছোৱালীজনী এইবোৰ কৰিলে সুফা নেপায় দিনটোত কিমান টকা পাওঁ 500, 1000 কিমান বলা মোৰ লগত আমাৰ ঘৰত কাপোৰ ধোবা মই তোমাক দিনত 5000 টকা দিম
পাগল হৈছে নেকি? এক সরত মুটি লবি তই কার হাতত ধরিস বে? কেলার তাই মূর হয় আর পয়সার লেভেল তোর জেপত রাখ, ইয়াত নিদিবি। নেক্সট টাইম যদি তোক এইখান গাঁত দেখা পাও তেতিয়া তোক এৰি দে তাক। প্রিয়া তুই টেনশন নলবি, মই থাকতে এই পাখন্ডটোৱে তোর একো ভাল করিব নোৱাৰে। তাক যাবলে দে, তাই কৈছে বাবে তোক যাব দিছো, বুঝিছ নহয়? ঐ ইমান ধনী মানুহ 10 টকা এটা দে শিখৰ খাম। তোক মই কি বুলি ধন্যবাদ দিম? আজি তই নহলে মোৰ কি হল হয়? এটা কথা মনত ৰাখিবি, কৃষ্ণ সদায় তোৰে। কৃষ্ণক ভাল টাইমত ওচৰত নাপালেও বেয়া সময়ত সদায় তোৰ ওচৰত পাবি। কন্দুৱাবি নেকি তই মোক? মইচোন ভাল পাওঁ বুলি কোৱাই নাই। তই নক'লেও মই বুজি পাওঁ, চকুৱে বহুত কিবা কিবি কয়, মই বুজি পাওঁ দে। সদায় মোৰ লগত এনেকৈ থাকিবি নে? সদায় থাকিম, কিন্তু মই এটা চহৰত কাম পাইছোঁ, কাইলৈ যাব লাগিব। আৰু তই চিন্তা কৰিব নালাগে, মই নাথাকিলেও কি হ'ল, ইহঁত থাকিবই, তোৰ খবৰ লৈ থাকিব ইহঁতে। তই সঁচাকৈ চহৰ যাবি? নগ'লে নহয়নে? যাবতো লাগিবই, নহ'লে এটা কাম কৰ, তোৰ চহৰ দোকানত মোকো ৰাখি ল, মই আৰু তই দুয়োটাই মিলি একেলগে তোকে ঘটিম। ভণ্টি জোনকলৈ আমাৰ এটা সুখী পৰিয়াল হ'ব, তোৰ যদি মনে বিচাৰে হবিনে তুমি মোৰ কইনা? মই কিন্তু দৰা হ'বলৈ সাজু আছো। মোৰ কোনো আপত্তি নাই, কিন্তু জোন আমাৰ লগতে থাকিব। তাই তোমাৰ পৃথিৱী, আৰু তাইক বাদ দি আমি কেতিয়াও বেলেগ নহওঁ। চাওঁ চাকা মোকে দে। আহিলোঁ দে, খবৰটো পাই ভাল লাগিল। এনি তোমাৰে কমি আছিল, তোমাৰ সখীক মোৰ হাতত গোটোৱাটো। আজিৰ পৰা মোৰ সখীক তোমাৰ হাতত গোটালো, কাজিয়া পেচাল নকৰিবা, ভালকৈ থাকিবা, মিলিজুলি থাকিবা। কি চাই আছ এতিয়া? লগৰ ল'ৰাৰ বিয়া বুলি উৰুলি দে এটা। এনেকৈ প্ৰিয়া আৰু কৃষ্ণৰ নিৰ্ভেজাল প্ৰেমে স্বীকৃতি পালে বিবাহৰ। ধনেৰে জানো ভালপোৱা কিনিব পাৰে, মৰম অবিহনে জানো প্ৰেম সম্পূৰ্ণ। মনৰ ধনি হ'লে প্ৰেমে যে জগততো চিনিব পাৰে, তাৰেই এক সঁচা প্ৰেমৰ উদাহৰণ হৈ ৰ'ল কৃষ্ণ আৰু প্ৰিয়া।